এটা আমি চাম 113 পেজ নাম্বাৰ 6.3 এক নম্বৰটো দিয়া আছে সত্য নে অসত্য লিখা এটা যুগ্ম পূৰ্ণবৰ্গ সংখ্যাৰ পূৰ্ণমূল যুগ্ম এটো আমাৰ শুদ্ধ দুই নম্বৰটো আছে 1 + 3 + 5 + 7 + 9 + 11 + 13 ৰ যোগফলটো এটা বৰ্গ সংখ্যা এটো আমাৰ বৰ্গ সংখ্যা হয় তাৰ পিছত আছে চোৱা এটা সংখ্যাৰ এককৰ স্থানত 8 আছে আৰু গতিকে সংখ্যাটো বৰ্গ সংখ্যা হোৱাৰ সম্ভাৱনা আছে এটো আমাৰ নহয় 4 নম্বৰটো চোৱা এটা বৰ্গ সংখ্যাৰ এককৰ স্থানত 1 আছে গতিকে ইয়াৰ বৰ্গমূলটোৰ এককৰ স্থানত 1 বা 9 থকাৰ সম্ভাৱনা আছে এটো আমাৰ হয় 2 নম্বৰটো চোৱা তলৰ প্ৰতিটো সংখ্যাৰ বৰ্গমূলৰ এককৰ স্থানত সম্ভাৱ্য কি অংক থাকিব 1 নম্বৰটো আমি চাম 8281 সো কি আছিল 8281 8281 ৰ চোৱা এককৰ স্থানত কি আছে 1 আমাক প্ৰশ্ন দি আছিল এককৰ স্থানত 1 বা 9 থাকিবনে চোৱা এই 1 টো আমি স্কয়াৰ কৰি চাম 1 স্কয়াৰ মানে কি 1 * 1 মানে 1 বা এটা 9 টো আমি চাব পাৰো 9 টো আমি স্কয়াৰ কৰি চালো 9 স্কয়াৰ কৰিলে কি পাম 81 পাম ইয়াৰে এককটো আমি কি পাম 1 পাম ইয়াতে 1 আছে গতিকে এককৰ স্থানত 1 বা 9 থাকিব পাৰে 2 নম্বৰটো চোৱা 5474 এটো আমি কৰি চাও চোৱা 5474 আছে ইয়াৰে এককৰ স্থানত 4 বা 6 থাকিব ঠিক আছে 6 বা 4 থাকিব এককৰ স্থানত যেতিয়া আমি বৰ্গ কৰিম কাৰণ 4 যদি আমি স্কয়াৰ কৰো কি হ'ব 4 * 4 16 আৰু 6 যদি কৰো কি হ'ব আমাৰ 36 গতিকে আমাৰ কি হ'ব চোৱা ইয়াতেও আমি 6 পালো ইয়াতেও 6 পালো তাৰ মানে হ'ব পাৰিব 6 থাকিব পাৰিব 3 নম্বৰটো চোৱা 1,72,225 এই সংখ্যাটোত আমাৰ এককৰ স্থানত কি থাকিব হেতু আমি চাও তো এককৰ স্থানত কি আছে 5 আছে ইয়াতে সো এককৰ স্থানত 5 থাকিব কেনেকৈ এই 5 টোক আমি যদি বৰ্গ কৰি চাও 5 স্কয়াৰ হ'ব 5 5 গুণ কিমান 25 ইয়াতে চোৱা এই 5 টো আছে গতিকে এককৰ স্থানত 5 থাকিব 3 নম্বৰটো চোৱা মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে তলৰ দিয়া সংখ্যাবোৰৰ বৰ্গমূল নিৰ্ণয় কৰা আমি 1 নম্বৰটো কৰি চাম মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে সো এটো সংখ্যাৰ আমি প্ৰথমে সুটিহৰণ পদ্ধতিৰে মৌলিক বিশ্লেষণ কৰিলাম উৎপাদক আমি উলিয়াই লম প্ৰথমে আমি 2 এৰে চাম কৰিব পাৰো নে নাই 2 এৰে 2 যাব একবাৰ আৰু এটা 5ত আমি 5 না পাও কি হ'ব 2 * 2 = 4 4 পাম সেই কাৰণে দুইবাৰ দিছো 5ত আমি 4 হে পালো 1 টো আমাৰ বাকি ৰল 1 টো আমি এই 6 ৰ লগত লৈ আহিলো কি হল 16 হল এটা 2 এৰে 16 যাব 8 বাৰ 8 * 2 = 16 আকৌ 2 এৰে চোৱা 12ক 6 বাৰ 6 * 2 = 12 8ক 4 * 2 = 8 আকৌ 2 এৰে চোৱা 3 * 2 = 6 4ক কিমান বাৰ 2 * 2 = 4 আকৌ 2 এৰে 3ক চোৱা 2 * 2 1 টো বাকি ৰল 1 টো এই 2 ৰ লগত লৈ আহা 12 হল এতিয়া চোৱা 12ক 2 এৰে কিমান বাৰ 6 বাৰ 6 * 2 = 12 16ক 2 এৰে কিমান বাৰ 8 বাৰ 8 * 2 = 16 আৰু 2 এৰে 8ক কিমান বাৰ 4 বাৰ 4 * 2 = 8 আৰু 4ক কিমান বাৰ 2 এৰে 2 বাৰ 2 * 2 = 4 গতিকে 256 ৰ মৌলিক উৎপাদক আমি কি পালো 2 পূৰণ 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 2 এটা আমাক বৰ্গমূল উলিয়াব দিছিল প্ৰত্যেকটোৰে ইয়াতে চোৱা কেইটা 2 আছে এই দুটা দি আমি লিখিব পাৰিম এনেকৈ এইটো এটা আকৌ এই দুটা চোৱা √2 স্কয়াৰ আকৌ এই দুটাৰ কাৰণে লিখিলো √2 স্কয়াৰ ইনটু এই দুটা √2 স্কয়াৰ এতিয়া ইয়াৰে স্কয়াৰটো কাটা গলে এইটো কাটা যাব গতিকে কি হ'ল 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 2 * 2 = 4 4 * 2 = 8 8 * 2 = 16 গতিকে উত্তৰটো হ'ব আমাৰ 16 এতিয়া 2 নম্বৰটো আমি চাম 729 729 ৰ আমি সুটিহৰণ পদ্ধতিৰে আমি উৎপাদক উলিয়াই লম তাৰ পিছত আমি চাম সো 729 আছে 729ক আমি 2 এৰে কৰিব পাৰিম নেকি নোৱাৰো কাৰণ 2 এৰে 7 কোনে যাব 9 কোনে যাব
তিনিৰে চাম, তিনিৰে কি হ'ব 7ক দুবাৰ যাব 3 দুগুণ 6 কিন্তু ইয়াত আমাৰ 1 বাকী ৰ'ল এই 1টো 2লৈকে লৈ আহিলোঁ কি হ'ল 12 হ'ল 3 4 গুণ 12 আকৌ 3 3 গুণ 9 আকৌ 3ৰে চাওঁ 8 3 গুণ 24 3 গুণ 3 আকৌ 3ৰে চোৱা 3 দুগুণ 6 ইয়াতে বাকী ৰ'ল 2 2টো ইফালে আনিলে হ'ল কি আমাৰ 21 তো ইয়াৰে 2টো আমাৰ 1ৰ লগত আহি কি হ'ল 21 হ'ল এতিয়া 3ৰে 21ক কিমান বাৰ 7 বাৰ 7 3 গুণ 21 27 থাকিল আকৌ 3ৰে চাওঁ কিমান বাৰ যাব 9 বাৰ 9 3 গুণ 27 9ক আকৌ 3ৰে চাওঁ কি হ'ব 3 3 গুণ 9 গতিকে 729ৰ মৌলিক উৎপাদক কি হ'ব 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 যেহেতু আমাক বৰ্গ কৰিব দিছিল গতিকে আমি কি কৰিম এইকেইটা বৰ্গ কৰি ল'ম 3 স্কুৱেৰ ৰুট অভাৰ মানে এই দুটা আকৌ এই দুটাৰ কাৰণে এইটো লিখিলোঁ স্কুৱেৰ 3 স্কুৱেৰ ৰুট অভাৰ 3 স্কুৱেৰ এই দুটাৰ কাৰণে আকৌ ৰুট অভাৰ 3 স্কুৱেৰ এতিয়া এই দুইটো আৰু এই ৰুট অভাৰডাল আমাৰ কটাকটি যাব থাকিব 3 ইয়াতেও 3 ইয়াতেও 3 3 3 গুণ 9 9 3 গুণ 27 গতিকে এইটো হ'ব আমাৰ এনচাৰটো 3 নম্বৰটো চোৱা 1766 এইটো আমি কৰি চাম চোৱা আমি প্ৰথমে সৰু সংখ্যাটোৰে চাম 2 2ৰে 17ক যাব নেকি নেযাব কিন্তু আমি 17তকৈ সৰু সংখ্যা আমি পাম 2ৰ ভাগত চ 2 8 গুণ 16 1 বাকী ৰ'ল 1টো এই 6ৰ লগত লৈ আহিলে কি হ'ল 16 হ'ল এতিয়া 2ৰে আকৌ 16ক কিমান বাৰ 8 বাৰ 8 দুগুণ 16 ইয়াতে আছে 4 গতিকে 2ৰে কিমান বাৰ 2 দুগুণ 4 তাৰপিছত চোৱা এতিয়া এই 8টো আছে আমি 2ৰে চাম 8ক কৰিব পাৰোঁ নে নাই 8ক কিমান বাৰ যাব 4 বাৰ 2 4 গুণ 8 ইয়াতে কি হ'ব 8 আছে 2 4 গুণ 8 ইয়াতে 2 আছে গতিকে কিমান বাৰ যাব 1 বাৰ 2 গুণ 2 তাৰপিছত চোৱা আকৌ 2ৰে যাব নেকি 2ৰে এই দুটা 4ক যাব কিন্তু 1ক নাযাব গতিকে 3ৰে চাম 3ৰে চোৱা কিমান বাৰ যাব ইয়াতে আছে 4 গতিকে 3 1 গুণ 3 ইয়াতে 1 বাকী ৰ'ল 1টো আমি এইফালে আনিলোঁ 14 হ'ল 14 হ'লে 3ৰ ভাগত আমি 14 পাম নেকি নাপাওঁ কিন্তু 14তকৈ সৰু আমি পাম কিমান বাৰ যাব 4 বাৰ 4 3 গুণ 12 পালোঁ 14ৰ 12হে পালোঁ 2 এটা আমাৰ বাকী ৰ'ল 2টো আমি 1ৰ লগত লৈ আহিলে কি হ'ব 21 হ'ব এতিয়া 3ৰে 21ক কিমান বাৰ যাব 7 বাৰ যাব 7 3 গুণ 21 আকৌ 3ৰে চাওঁ ইয়াতে আছে আমাৰ 14 কি হ'ব 4 3 গুণ 12 তাৰপিছত ৰ'ল 2টো আমি 7ৰ লগত আনিলে কি হ'ব 27 27ক 3ৰে যাব 9 বাৰ 9 3 গুণ 27 এতিয়া চাওঁ 49 49ক কিহেৰে যাব 7ৰে যাব 7 7 গুণ 49 গতিকে আমি উৎপাদক কি পালোঁ 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 7 পূৰণ 7 আমি কি লিখিম এতিয়া যেহেতু আমাক বৰ্গ কৰিব দিছে এই দুটা আছে নহয় 2 চোৱা ৰুট অভাৰ 2 স্কুৱেৰ ইনটু এটা 3 আছে ৰুট অভাৰ 3 স্কুৱেৰ ইনটু এটা আছে ৰুট অভাৰ 7 স্কুৱেৰ এতিয়া এই স্কুৱেৰকেইটা কাটিলে আমাৰ এই ৰুট অভাৰকেইটা আমাৰ কটাকটি যাব গ'লে থাকিব কি 2 পূৰণ 3 পূৰণ 7 কিমান হ'ব এনচাৰটো 42 4 নম্বৰটো চোৱা 5184 এইটো আমি কৰি চাওঁ চ' 5184 আছে প্ৰথমে আমি 2ৰে চাম 2ৰে 5কটো নাযাব কিন্তু আমি 5তকৈ সৰু সংখ্যা এটা আমি পাই যাম 2 দুগুণ 4 পালোঁ 1 বাকী ৰ'ল 1টো এই 1ৰ লগত আনিলে হ'ব 11 11ক 2ৰে যাব 5 বাৰ 5 দুগুণ 10 আকৌ 1 বাকী ৰ'ল 1টো আকৌ 18 এইটো 8 আছে নহয় 8ৰ লগত আনিলে হ'ল আমাৰ 18 2ৰে 18ক কিমান বাৰ 9 বাৰ 9 দুগুণ 18 ইয়াতে 4 দিব 2 দুগুণ 4 তাৰপিছত 2টো চোৱা আকৌ 2ৰে ল'ম 2 গুণ 2 ইয়াতে 5 আছে কেইবাৰ যাব 2 দুগুণ 4 হ'ব 1 বাকী ৰ'ল 1টো 19ৰ লগত 9ৰ লগত লৈ আহা 19 হ'ব 19টো আমি 2ৰ ভাগত নাপাম কিন্তু আমি 18 পাম 9 দুগুণ 18 1 এটা বাকী ৰ'ল আকৌ 2ৰ লগত 1টো আনিলে হ'ল 12 2ৰে 12ক 6 বাৰ 6 দুগুণ 12 আকৌ চোৱা 2ৰে ইয়াতে 12 আছে 6 দুগুণ 12 9 আছে কি হ'ব 2 4 গুণ 8 1টো আহিল 6ৰ লগত 16 হ'ল 8 দুগুণ 16 আকৌ 2ৰে চোৱা 3 দুগুণ 6
2 2 4 2 4 8 আকৌ 2 ৰে 2 2 1 বাকি ৰল 1 টো 2 ৰ লগত আহিল 12 হল 6 2 12 2 2 4 আকৌ 2 ৰে চোৱা 8 2 16 2 2 এতিয়া 3 ৰে চাম 3 2 6 2 বাকি ৰল 2 টো এইফালে আনা 21 হল 21ক কিমান বাৰ যাব 3 ৰে 7 বাৰ 7 3 21 এবাৰ আকৌ 3 ৰে চোৱা 27ক 9 বাৰ যাব 9 3 27 আকৌ 9ক 3 ৰে কিমান বাৰ 3 3 9 তাৰ মানে মৌলিক উৎপাদক কি হ'ব 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 3 পূৰণ 3 এতিয়া যেটো আমাক বৰ্গ কৰিব দিছিল এই দুটা লোৱা √2 স্কয়াৰ ইনটু আকৌ এই দুটা √2 স্কয়াৰ ইনটু আকৌ এই দুটা √2 স্কয়াৰ ইনটু এই দুটা √3 স্কয়াৰ ইনটু এই দুটা √3 স্কয়াৰ এটা স্কয়াৰ কাটিলে আমাৰ √2 কেইটা কটা কটি যাব কি থাকিব 2 পূৰণ 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 কিমান হ'ব 72 এতিয়া চোৱা এতিয়া মই 5 নম্বৰ আৰু 6 নম্বৰটো মই কৰি দিয়া নাই ঠিক আছে আগৰ কেইটাৰ নিচিনাকৈ কৰিবা আমি 7 নম্বৰটো চাম 8837 8837 আছে আমি 2 ৰে চাও প্ৰথমতে 8ক চাম কিমান বাৰ যাব 4 বাৰ 4 2 8 আকৌ 8ক চাম কিমান বাৰ যাব 2 ৰে 4 বাৰ 4 2 8 3 আছে কিমান বাৰ যাব 2 2 একটো আমি 6 লগত আনিলো 16 হল তাৰ পিছত কি হ'ব 2 8 16 তাৰ পিছত আকৌ 2 ৰে কৰিম 2 2 4 2 2 4 একক না যায় গতিকে আমি ইয়াতে দিলু 0 আৰু ইফালে কি হল আমাৰ 18 আহিল নহয় 18 হলে কি হ'ব 9 2 18 তাৰ পিছত আকৌ 2 ৰে না যায় 3 ৰে না যায় আমাৰ যাব 47 47 ৰে 47 বাৰ যাব কিমান হ'ব 2209 গতিকে আমি কি পালো 8837 ৰ মৌলিক উৎপাদক 2 পূৰণ 2 পূৰণ 47 পূৰণ 47 বৰ্গ যেহেতু কৰিব দিছে এই দুটা লোৱা কি হ'ব এই দুটা মানে √2 স্কয়াৰ ইনটু এই দুটা মানে √47 স্কয়াৰ এতিয়া √2 কাটিব লাগিলে স্কয়াৰটো কাটিব লাগিব ঠিক আছে √2 উঠাব লাগিলে আমি স্কয়াৰটো উঠাই দিম দিলে কি থাকিব 2 ইয়াতে কি থাকিব 47 দুটা পূৰণ কৰিলে 94 7 নম্বৰটো চোৱা 4225 এটো আমি কৰি চাও সো 4225 আছে প্ৰথমে আমি 5 ৰে চাম কৰি কাৰণ 2 ৰে 5ক না যাব 3 ৰে 4ক না যাব 5ক না যাব দিকে 5 ৰে চাম 5 ৰে চোৱা ইয়াতে আছে আমাৰ কিমান 42 42 তুমি 5ৰ ভাগত না পাও আমি কি পাম 40 পাম 8 5 40 2 বাকি ৰল 2 টো এই 2 ৰ লগত লৈ আহিলে কি হ'ব 22 হৈ যাব 5ৰ ভাগত আমি 22 না পাও কিন্তু আমি 22 তকৈ সৰু সংখ্যা এটা আমি পাম কি পাম 5 4 20 আকৌ 2 বাকি ৰল 2 টো আকৌ 25 5ৰ লগত লৈ আহা 25 হৈ যাব 5 5 25 আকৌ 5 ৰে চাম 5 5 ইয়াতে বাকি ৰল আমাৰ কি 3 বাকি ৰল 3 টো 4 লগত আনিলে কি হল 36 হল এটা 5ৰ ভাগত আমি 36 না পাও 35 পাম গতিকে আমি ডাঙৰটো লিখিব নোৱাৰো আমি সৰু লিখিম 6 5 30 এটা 4 বাকি ৰল ইয়াতে 5ৰ লগত 4 টো আহিব কি হ'ব 45 5ৰ ভাগত 45 পাম কিমান বাৰ যাব 9 বাৰ 9 5 45 তাৰ পিছত আমি 13 ৰে কৰিম কিমান বাৰ যাব 13 বাৰ যাব ঠিক আছে 13 ৰে যাব 13 বাৰ তাৰ মানে আমি 4225 ৰ মৌলিক উৎপাদক পালো 5 পূৰণ 5 পূৰণ 13 পূৰণ 13 এটা বৰ্গ যেটো কৰিব দিছে চোৱা এই দুটা মানে √5 স্কয়াৰ ইনটু √13 স্কয়াৰ এই স্কয়াৰ √5 কটা কটি গলে আমাৰ কি থাকিব 5 ইনটু